খবৰ আপোনালোকৰ কথা কৈছে আমাৰ সকলোৰে ভাল আৰু আমাৰো ভালেই। আৰু আজি ব্লগ ষ্টাৰ্ট কৰিছোঁ দুপৰীয়াৰ পৰা, মানে মই আগবেলা জিম গ'লোঁ, জিম গৈ পেলাই বুটিক গ'লোঁ, বুটিকৰ পৰা আহি ফ্ৰেছ হ'লোঁ, ফ্ৰেছ হৈ এতিয়া বোলো ব্লগ ষ্টাৰ্ট কৰোঁ, বহুত দিন ব্লগ কৰাই নাই। অ'কে, তাৰ আগতে ব্লগটো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক কেইটামান ক্লিপছ দেখাম। মানে একচুৱেলি হ'ল ফ্ৰাইডে দিনা এজ ইউজুৱেল জিম গ'লোঁ, জিমৰ পৰা আহি বুটিক আহিলোঁ। তাৰপিছত আমাৰ জিমত মানে আমি যোনখিনি একেটা টাইমত মানে জিম কৰোঁ সেইখিনিৰ মানে এটা প্লেন বনিলে যে আমি ছাডেনলি মানে ওলাই যাওঁ, মোকো লগ ধৰিলে। তাৰপিছত মই যাওঁ নেযাওঁ যাওঁ নেযাওঁকে বোলো নাই যাওঁচোন কেনে ক'ত বা যাওঁ। তাৰপিছতে তেওঁলোকৰ পৰা এজনে মানে জানিছিলে লোকেশ্যনটো যে আছে বুলি। আমি গ'লোগৈ ডেথৰৰ পৰা হৈ কাৰ্বি আংলঙৰ ভিতৰত গৈ পেলাই এটা সৰু ৱাটাৰফল এটাত, তাত গৈ আমি মানে তাতে তেওঁলোকে মানে লোকেল মানুহখিনি লাঞ্চো বনাই দিলে আমাক আৰু বহুতখিনি ফূৰ্তি কৰিলোঁ। মই বোলো আপোনালোকক ক্লিপছবোৰ দেখাই লওঁ, তাৰপিছত ব্লগটো ষ্টাৰ্ট কৰিম, চাই থাকিব ব্লগটো। প্ৰথম প্ৰথমটো ময়ো অলপমান এপ্ৰিহেনচিভ হৈ আছিলোঁ যে কোন জেগালৈ যাম, কেতিয়াও যোৱা নাই মানে, আৰু কাৰ্বি আংলঙৰ ভিতৰত যাম, চ' অলপমান ভয়ো লাগি আছিলে। কিন্তু লগত গোটেইখিনি থকাৰ কাৰণে ভয়টো অলপমান নাই বাৰু। আৰু এজন আমাৰ লগত আছিলে যোনে মানে চিনি পায় তাতে, তেওঁৰ ফ্ৰেণ্ডো আছিলে, চ' ইমান তেনেকৈ টেনশ্যন হোৱা নাছিলে। আৰু তেনেকৈ আমি গোটেই ইমান ধুনীয়া ৰাস্তাটোত আমি গৈ পালোগৈ সেই জেগাটোত, মানে য'ত ৱাটাৰফলটো আছে তাত। আকৌ আমি অলপ সময় ৰ'লোঁ আৰু ৰ'দো বহুত আছিলে, ৰ'লোঁ কিহৰ কাৰণে, সেই তেওঁৱে ক'লে যে নাই আমি আহিলোঁ যেতিয়া লাঞ্চটো কৰি যাম, চ' এইকেইটা আমাৰ পাৰ্টনাৰকেইটা, চ' তেওঁ ক'লে যে আমি লাঞ্চটো কৰি যাম আৰু তাতে লোকেল ল'ৰাকেইটাই মানে লাঞ্চটো বনাই দিব বাঁহৰ চুঙাত। চ' আমি ভাবিলোঁ নাই ঠিকে আছে। তাৰপিছত চব কৰি মেলি আমি আমাৰ ট্ৰেকিং ষ্টাৰ্ট কৰিলোঁ। তাৰমানে ৱাটাৰফলটোলৈকে আমি খোজকাঢ়ি যাবলগীয়া আছে। ৰাস্তাত আমি গাড়ীখন পাৰ্ক কৰি পেলাই কমেও 1 কিলোমিটাৰমানৰ ট্ৰেক আছিলে। চ' এনেকৈয়ে ৰ'দে ৰ'দে আমি পানীয়ে পানীয়ে তেনেকৈয়ে গ'লোঁ। কিন্তু ৰাস্তাটো ধুনীয়া, এডভেঞ্চাৰাছ। যোনে এডভেঞ্চাৰ ভাল পায় তেওঁ খুব ভাল পাব, আৰাম পচন্দ কৰা মানুহৰ কাৰণে নহয় বাৰু। চ' এনেকৈ পথাৰৰ মাজে মাজে আমি গ'লোঁ আৰু বহুত মইতো বহুত ভাল পাওঁ গ্ৰীণ নেচাৰ, মই এনেও বহুত বেছি ভাল পাওঁ। চ' মোৰ কাৰণেতো একদম হেভেন টাইপৰ, বহুত ভাল লাগিছে। অৱশ্যে চবতছে লাষ্টত ময়ে খোজকাঢ়ি গৈছোঁ কাৰণ চবতছে ভাগৰি ময়ে যাওঁ, লাহে লাহে খোজকাঢ়োঁ। তো চব আগে আগে গৈ আছে, মই পিছে পিছে বোলো নাই মই ভিডিঅ' কৰি কৰি যাম মানে ৰাস্তাটো। চ' এতিয়া যেতিয়া মই ব্লগটো এডিট কৰি আছোঁ, এতিয়া আকৌ মোৰ মনত পৰিছে জেগাটোলৈ আকৌ যাব মন গৈছে। চ' এনেকৈ কৰি কৰি আমি 1 কিলোমিটাৰমানেই হ'ব আৰু একজেক্টলি। চ' সেইটো কৰি পেলাই ট্ৰেক কৰি আমি গৈ গৈ জেগাটো পালোঁ। আৰু ৱাটাৰফলটো খুব বেছি ডাঙৰ নহয়, সৰু ৱাটাৰফল, কিন্তু নিৰিবিলি, খুব বেছি তাত মানুহ নাই আৰু বিৰাটেই ধুনীয়া। আৰু মানে এনেকুৱা এটা ঠাই নহয় য'ত আপুনি যদি অকণমান অকলশৰীয়াকৈ টাইম স্পেণ্ড কৰিব বিচাৰে, নহয় অলপ নিজৰ লগত টাইম স্পেণ্ড কৰিব বিচাৰে, তেনেকুৱা কাৰণে বিৰাটেই ভাল। চ' আমি চব গৈ পাই চব নিজৰ নিজৰ ভাগে বিজি হৈ গ'ল। কোনোবাই পানীত চুইম কৰিব গুচি গ'ল, কোনোবাই তিতিব গুচি গ'ল, কোনোবাই কিবা কৰিব গুচি গ'ল। আৰু মই বহুত সময় এটা জেগাত এটা পাথৰত বহি কিবাখিনি কণ্টেম্পলেট কৰি আছোঁ, ভাবি আছোঁ। মই তেনেকুৱাত অলপমান ভাল পাওঁ, নিজৰ লগতে থাকি নিজৰ কথাবিলাকে ভাবি থাকিলে বা চিন্তা কৰি থাকিলে তেনেকৈ। চ' তেনেকৈ বহুত সময় আমি স্পেণ্ড কৰিলোঁ। তাৰপিছত এওঁলোকে লোকেল ল'ৰা, তেওঁলোকে চিকেন আৰু ভাত এনেকৈ বনালে, খুব টেষ্টি হৈছে। খুব বেছি মছলা চছলা দিয়াও নাই, হ'লেও বাঁহৰ চুঙাত বনোৱাৰ কাৰণে খুব টেষ্টি হ'ল। আৰু এতিয়া আকৌ ব্লগটো কণ্টিনিউ কৰিছোঁ। ব্লগটো মানে দুপৰীয়া ব্লগটো মই লাঞ্চ কৰিছোঁ আৰু বাকী চবকে মাতিলোঁ, পক্ষী পাৰি ভাত খাব বুলি নাই, কাৰো খাবলৈ ইচ্ছা নাই। তাৰপিছত মই গুচি গ'লোঁ বুটিক, বুটিকত গৈ কাম চাম কৰি আহি, এইটো ইভিনিঙৰ ক্লিপ হয়, ইভিনিং আহি ফ্ৰেছ হৈ পেলাই মই বোলো চাকি গছ জ্বলাই লওঁ, চাকি গছ জ্বলাই সিহঁতক অলপ পঢ়াব বহাম। তাৰপিছত ইভিনিং গৈ পাই মোৰ কাম মানে থাকে কি, অলপমান কিচেনটো গোটেই বিচ চিজিল হৈ থাকে। চ' কিচেনটো চিজিল কৰা কাম থাকে, ভাত পাতি থওঁ, বাকী দিনৰটো চব্জি দালি বনোৱাই থাকে, বাকী কিবাকিবি যদি বনাব থাকে এক্সট্ৰা সেইবিলাক কৰোঁ। আৰু বাচনবিলাক দেখিছে, বাচনবোৰ সামৰি সামৰি থওঁ। তাৰমানে ৰাতি যদি মই এইবোৰ কৰি নথওঁ, তেনেহ'লে পিছদিনা ৰাতিপুৱা আকৌ মানে ষ্টাৰ্ট কৰাটো দিগদাৰী হৈ যায়, কাৰণ ৰাতিপুৱাই শুই উঠি সিহঁতক টিফিন চিফিন বনাই দিব লাগে। চ' য'ত যিমান বস্তু থাকে সিমানখিনি জেগাই জেগাই থওঁ। আৰু মোৰ কাম কৰা মানুহ চেঞ্জ হ'ল, ৰুমি আহি আছিলে, ৰুমি কিবা বেলেগত তাই কাম পালে, চ' তাইয়ে বেলেগ এগৰাকী দি থৈ গৈছে। চ' এতিয়া তাই বহুত নতুন, তাইক মই কাম শিকাবলৈ পাৰাই নাই, তাৰমানে মই তাইক লগেই পোৱা নাই, মই ওলাই আহোঁ তাই তাৰপিছত আহে। চ' এনেকৈ অ'ভাৰ ফোনেই তাইক ইনষ্ট্ৰাকশ্যন দি দি কৰি আছোঁ। ষ্টিল বহুতখিনি তাইক মানে শিকাব লাগিব, ক'ত কি বস্তু থ'ব লাগে বা কেনেকৈ থওঁ। চ' তেতিয়ালৈকে তাইক মই দেখাই দিব নোৱাৰোঁ, তেতিয়ালৈকে মই নিজেই কৰোঁগৈ। ইভিনিং গৈ পেলাই চব বস্তুবোৰ জেগাত থৈ
যি যি বাচন ধুবলগীয়া থাকে ধুওঁ, ডিছৱাশ্বাৰ ভৰাবলগীয়া থাকে ডিছৱাশ্বাৰ ভৰাওঁ, তেনেকৈ যদি মই এৰেঞ্জ কৰি নথওঁ নহয় পিছদিনা ৰাতিপুৱালৈ বিৰাট বেছি দিগদাৰী হয়। আৰু বাকী কাপোৰ চাপোৰবোৰো এৰেঞ্জ কৰিব লাগে, সিহঁতক পঢ়াবলৈ বহাই থওঁ মই বোলো কাপোৰবিলাকো জেগাই জেগাই থৈ লওঁ। চ' দিনৰ কামবোৰ যদি এদিনতে কৰি নথওঁ পিছদিনা বিৰাটেই বেছি দিগদাৰী হয়। আৰু বাকী ব্লগটো খুব বেছি কৰিব নোৱাৰিলোঁ, ব্লগটো ইয়াতে সামৰিছোঁ। আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে, আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব নাপাহৰিব। বাই ফৰ নাও গাইজ।